হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেল ডিম্পল ব্লগলৈ। আৰু আজি মই আপোনালোকক এটা ধুনীয়া পটলৰ ৰেচিপি দেখুৱাম। মই পটলটো বনাইছো দৈ আৰু পষ্টৰে, আৰু খাবলৈ ইমানেই টেষ্টি হয় নহয়। কোনোবাই পটল খাই বেয়া পায় নেকি? যদি কোনোবাই পটল খাই বেয়া পায় তেন্তে এইটো ৰেচিপি প্লিজ ট্ৰাই কৰক, আৰু পিছত মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক যে আপোনালোকৰ কেনেকুৱা লাগিলে খাই। আৰু ময়ো একচুৱেলি আগতে পটল খাই একদমেই বেয়া পোৱা আছিলো, কিন্তু এইটো ৰেচিপি ট্ৰাই কৰাৰ পিছত ময়ো পটল লাভাৰ হৈ গ'লো। তো মোৰ নিচিনা যদি কোনোবা পটল লাভাৰ হ'ব বিচাৰে তেন্তে এইটো ৰেচিপি ট্ৰাই কৰক, আৰু তাৰপিছত মোক কমেণ্ট কৰি জনাওক আপোনালোকে। আৰু তেন্তে ৰেচিপিটো ষ্টাৰ্ট কৰোঁ বলক, আৰু আপোনালোকেও চাই লওক ৰেচিপিটো। প্ৰথমে কেৰাহী এটা এনেধৰণে মিঠাতে অকণমান দি গৰম কৰি লৈছোঁ। পটল চাৰিটা লৈ লৈছোঁ। পটলখিনি এনেধৰণে নিমখ আৰু হালধিৰে সানি লৈছোঁ। তেলখিনি এনেধৰণে গৰম হৈ অহাৰ পিছত ইয়াতে পটলখিনি কাটোতে মাজতে অকণমান এনেকে ফালি ফালি দিব যাতে তেলখিনি ইয়াতে সোমাই যায়, বা এই ভাজিলে মানে ভিতৰৰখিনি যাতে ইয়াতে মই এটা দুটা পিঁয়াজ কাটি লৈছো, আৰু শুকান জলকীয়া এনেকে দুটা লৈ লৈছো, আৰু তেজপাত এখিলা। গেছটো একেবাৰে লো ফ্লেমত লৈ লৈছো। ইয়াতে মই বিলাহী এটা, পিঁয়াজ এটা আৰু আদা অকণমান পিচি লৈছো। এনেধৰণে এনেকে আপোনালোকে পিচি ল'ব, তেতিয়া এইখিনি ইয়াতে এড কৰি নিমখ অকণমান, তাৰপিছত ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ, তাৰপিছত পুনৰ এইখিনি ভালদৰে ফ্ৰাই কৰি থাকিম। অলপ টাইম এইখিনি ফ্ৰাই কৰি থাকিম। এইখিনি যেতিয়া অলপ লাহে লাহে শুকাই আহিব ধৰিব, তেতিয়া আৰু মই ইয়াতে আদা আৰু অকণমান গৰম মছলা, ইয়াতে দুটা গৰম মছলা পিচি লৈছো, এইখিনি ইয়াতে পটলৰ এই ৰেচিপিটোত আপোনালোকে নহৰু এড নকৰিব, মানে নহৰু এড কৰিব নালাগে। এইখিনি ভালদৰে ফ্ৰাই হৈ গ'ল, ইয়াতে এড কৰিম পানী। বেছি পানী এড নকৰোঁ কাৰণ বেছি নকৰোঁ, সেইকাৰণে মই বস্তুখিনি পিচি লৈছোঁ আৰু মই ইয়াতে এড কৰি দিম। তাৰপিছত মই এই পটলখিনি এড কৰি দিম। এইখিনি উতলিবলৈ ষ্টাৰ্ট কৰিলে ইয়াতে এড কৰিম দৈ। পুনৰ অকণমান গৰম মছলা এড কৰিম, অকণমান টাইম উতলিবলৈ দিম, কাৰণ অকণমান মানে জোলটো ইয়াতকৈ অকণমান কম কৰিম, সেইকাৰণে অকণমান টাইম মই উতলিবৰ কাৰণে এনেধৰণে। এইখিনি ৰেডি হৈ গ'ল, আজিৰ পষ্ট দহি পটল ইজ ৰেডি। ইয়াৰ কালাৰটো চাব না, ইমান ধুনীয়া হৈছে আৰু খাবলৈও বহুত টেষ্টি হৈছে। আপোনালোকে ৰেচিপিটো এবাৰ এবাৰ ট্ৰাই কৰি চাব।